আহিল আমাৰ মাজলৈ এটা বহুত ডাঙৰ খবৰ সুনীল গগৈ জাহাংগীৰৰ কাণ্ডে সমগ্ৰ অসমীয়া বিয়পি পৰিছে কিন্তু সুনীল গগৈ কোনে অপহৰণ কৰিছে এই মুহূৰ্তত গোস্বামী ডাঙৰীয়া জেৰাৰ সন্মুখীন আৰু জেৰাৰ জেৰাত মুখ খুলিলে জয়ন্ত গোস্বামীয়ে আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক তেতিয়া সকলো কথাখিনি গম পাব এই কাহিনীটো কাহিনীটো মোৰ অভিনায়ক হল জয়ন্ত গোস্বামী যেতিয়াই জয়ন্ত গোস্বামীক এৰেষ্ট কৰা হ'ল তেতিয়াৰ পৰাই এই কাৰ্যটো ঘনীভূত হ'ল আৰু সেইকাৰণেই মই আজিৰ এটা ভিডিঅ' শুনিছো সেই কথাখিনি মই ইয়াত প্ৰকাশ নকৰো আৰু সকলোৱে আপোনালোকে জ্ঞাত কিন্তু মূল তথ্য মূল নায়ক ফলনায়ক হল জয়ন্ত গোস্বামী আমি গাঁওবাসীয়ে এইটো এশ এক শতাংশ আমি তেখেতক দুকি বুলি আমি শিকাৰেল একদম এশ শতাংশ সুনীল গগৈৰ হয় এইটো একদম চূড়ান্ত সত্য

আমি অনুৰোধ জনাইছো আমাৰ চেতিয়া গাঁৱৰ গাঁৱৰ বাসীসকলৰ গাঁও উন্নতিৰ কাৰণে এটা আমাৰ তাৰ ৰিপৰ্ট প্ৰস্তুত কৰিব লাগে আৰু তাৰ ৰেপৰ্টৰ ওপৰত আমাৰ গোটেই ৰাইজে আমি চৰকাৰক আমি সহযোগ কৰিম আৰু সুনীল গগৈ স্থিতি সম্পৰ্কে আমি জনা কিনে আমি কেতিয়াও নোলোপাম আৰু আমাৰ মাজৰ পৰা যদি বেয়া মানুহ আছে আমি সেইবিলাক নিৰ্মূল কৰিবৰ কাৰণে আমি সদায় আৱদ্ধ পৰি তেওঁলোকেতো নিশ্চয় শুনিলেই এই ব্যক্তিজনৰ কথা কাৰণ যেতিয়াই জয়ন্ত গোস্বামীৰ গ্ৰেপ্তাৰ হৈছিল তাৰ পিছৰ পৰাই এই ভয়ংকৰ ঘটনাটো সংঘটিত হ'ল গতিকে আৰু তেওঁলোকে নিশ্চয় কৈছে যে এই কাণ্ডটোৰ লগত মানে জগৰীয়া হৈ আছে জয়ন্ত গোস্বামী আৰু তেওঁলোকৰ গাঁওবাসীয়েও কেইবাটাও ভিডিঅ' প্ৰেৰণ কৰিছে যে মানে কি জয়ন্ত গোস্বামীৰ তদন্তলৈ আকৌ আহিব লাগে কিন্তু এতিয়ালৈকে তেওঁক তদন্তলৈ অহা দেখা পোৱা নাই আৰু যিটো ৰিপৰ্ট ওলাইছিল এই ৰিপৰ্টটো ৰাজহুৱা কৰিব লাগে কাৰণ মাজতে আপোনালোকে গম পাইছিলে যে এইটো উত্তাল প্ৰতিভাটো হৈছিলে গতিকে তেওঁলোকৰ মনত সন্দেহ আছে এইটো সঁচাকৈ জাহাংগীৰৰ হয়নে নহয় কাৰণ চাওক জাহাংগীৰটো আগদিনাখনে গুচি গৈছিল নহয় জানো আৰু সুনীল গগৈ যিহেতু এজন সমাজকেৱক আছিলে আৰু তেওঁ বহুতকে মানে সমাজৰ কামতো টকা পইচা দিয়ে তেওঁক ৰাইজে বহুতে ভাল পায় গতিকে তেওঁ যে নহয় বুলি এইটো তেওঁলোকে মানিবলৈ টান পাইছে সঁচাকৈ এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল আৰু সকলোৰে মুখে মুখে এটাই কথা হয়তো জোনমণি কাণ্ডৰ দৰে এইটো একো নোলাব কাৰণ আপোনালোকে নিশ্চয় গম পাইছে যে অসম আৰক্ষী বিফল হ'ল তাৰপিছত চি আই ডিয়ে তদন্ত কৰি আছে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই আৰু এনেকুৱা অনুমান হৈছেতো মই কোৱা কথা নহয় ৰাইজৰ কথা যে ত মানে চি আই ডি টো পুলিচ আৰু তেওঁলোকো বিফলেই হ'ব গতিকে আৰু চি বি আই চি বি আইৰ ক্ষেত্ৰত ভৰষা একেবাৰে নোহোৱা হৈ গৈছে আমাৰ অসমৰ ৰাইজবিলাকৰ কাৰণ জোনমণিৰ ক্ষেত্ৰত ভুৱা ৰিপ'ৰ্ট দিলে তদন্তৰ নামত একদম ভিকু ভাওনা কৰিলে কাৰণ জোনমণি নামত তদন্ত কৰিবলৈ গৈ পেলাই আৰু বেলেগ বেলেগ তদন্তও তেওঁলোকে কৰি আছিলে লাষ্টত গৈ পেলাই এক্সিডেণ্ট বুলি কৈ থৈ গুচি গ'ল কাৰণ যি যিজন মেইন মেইন পাৰ্চন আপোনালোকে নিশ্চয় গম পাইছে যে প্ৰণৱ দাস প্ৰণৱ দাসো কোনো জেৰাৰ সন্মুখীন নহ'লে তাৰপিছত অনিল ভূঞা ডাঙৰীয়া জেৰাৰ সন্মুখীন নহ'লে তেওঁ নিচা খায় বুলি তেওঁক গুৰুত্ব নিদিলে হয়নে নহয় কওক আৰু প্ৰণৱ দাসৰ যিহেতু তেওঁ যিহেতু তথ্য মানে প্ৰদক্ষদৰ্শী বুলি কৈছিলে তেওঁ তেতিয়া ঘৰৰ ক কথাবিলাক মানে ইনকুৱাৰী কৰিবলৈ গ'ল ঘৰৰ কথাবিলাক উলিয়াই পেলাই তেওঁ মানে এটা চোৰ বুলি কিবা বুলি তেওঁকো মানে কেইদিনমান ৰাখিবলৈ তেওঁকো গুৰুত্ব নিদিলে চি বি আই তেওঁলোকক তদন্ত নকৰিলে হয় নহয় আৰু মেইন মেইন পাৰ্চন কিছুমানৰ পৰা তদন্ত কৰিলে কিন্তু একো নোলাল আৰু ঠিক আছে প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাস যদি ভুৱাই আছিলে তেতিয়াহ'লে এই যে কণ্টেইনাৰ ড্ৰাইভাৰজনক কেনেকৈ মানে চিনি পালে সেইটোতো এটা ৰহস্য হয় নহয় আৰু মই এই সুনীল গগৈ আৰু জাহাংগীৰৰ কথাখিনি ক'বলৈ গৈ মই জোনমণিৰ কথা কিয় কৈছোঁ বহুতে কমেণ্টত দিছে জোনমণি ঘটনাটো কি হ'ল জোনমণি ঘটনাটো ৰহস্য হৈ ৰ'ল কাৰণ আপোনালোকে নিশ্চয় গম পাইছে যে আজি প্ৰায় কেইমাহমান আগত যেতিয়া আলফাৰ শিবিৰৰ পৰা এটা ভিডিঅ' প্ৰেৰণ কৰিছিলে মানস বৰগোহাঁই ডাঙৰীয়ে তেতিয়া তাত কোৱা হৈছিলে যে এই ঘটনাটোৰ লগত মানস চলিহা জড়িত হৈ আছে তেওঁ সকলো কথা জানিছে জোনমণি এনেকৈ মানে মাৰি পেলাব বুলি কৈছিলে তাৰপিছতো আমাৰ ৰিপৰ্টাৰবিলাকে একো নোকোচৰিলে আৰু এইবিলাক ক্ষেত্ৰত একোৱে মাত একো মাতাই নগ'ল আমাৰ নিচিনা কিছুমান থিয়েটৰে মাত্ৰ চিঞৰ বাখৰ কৈ থাকিলোঁ আমিতো চিঞৰ বাখৰহে কৈ থাকিব পাৰোঁ ন কিবা এটা বস্তু আমি চৰকাৰৰ ফালে আঙুলিয়াই দিব পাৰোঁ যে তেওঁলোকে এইটো কৰিব লাগে এইটো কৰিব লাগে আমিতো তাতকৈ আৰু একো কৰিব নোৱাৰোঁ হয় নহয় কওক আমিতো যদি তেনেকুৱাখিনি কৰা হ'লে আমি ভালকৈ সুচাৰুৰূপে তদন্ত কৰি আমি টকা চকা নাখাই পেলাই আমি ৰাইজৰ হকে কাম কৰি গ'লোঁ হয় কিন্তু আজিকালিতো নিজেই গম পাইছে যে টকা খালে সকলোবিলাকে মেনেজ হৈ যায় বৰ বেয়া লাগে বৰ দুখ লাগে সাধাৰণ ৰাইজবিলাকৰ কথা অলপ ভাবিব লাগে আজিকালি টকা টকা হ'লে টকাৰ খেল আপোনালোকে নিশ্চয় গম পায় আৰু এডভকেটেও টকা খায় পুলিচেও টকা খায় হয় নহয় কওক কাৰণ জোনমণি কাণ্ড হোৱাৰ পিছতে নিজেই গম পাইছে নকল শুন নকল টকাৰ পৰা আদি কৰি কিমান বেপাৰী ওলাইছিলে কিমান বেপাৰীক পোষ পালন দি ৰখা হৈছিলে আপোনালোকে ভাবক এইখন অসমতে নহয় জানো কেনেকুৱা ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে কিন্তু এই যে আইন তিনিখন যে আনিলে আপোনালোকে নিশ্চয় গম পাইছে জুলাইৰ পৰা এখন তিনিখন আইন আনিছে কিন্তু এই আইন কেইখন বাৰু ভাল মতেদি ফ'ল' কৰিবনে না তেনেকৈ থাকিব আমাৰ এইখন অসমততোতো অপৰাধীক ভালমতেদি ধৰি শাস্তিও দিব নোৱাৰে আপোনালোকে নিশ্চয় জানে বন্দনা কলিতাই ইমান ডাঙৰ কাণ্ড কৰিলে হা নিজৰ শাহু আৰু নিজৰ স্বামীক কি কৰিলে মাংস বুলি ফ্ৰিজত ভৰালে তাৰপিছত কি কৰিলে হাঁ দুদিনমানৰ পিছতে তাই এৰি দিলে ওলাই গুচি আহিলে একদম বিণ্ডাছ গাৰ্ড এনেকৈ কেনেকৈ হ'ব বাৰু কওকচোন আমাৰ দেশৰ আইনখন বেলেগ দেশৰ দৰে হ'ব লাগে যেনেকৈ অসমৰ এজন যুৱকে কেৰেলাত এনেকুৱা এটা ভয়ংকৰ নাৰীৰ লগত কাণ্ড কৰিলে তেখেতক ফাঁচি দিব গতিকে ইয়াতো ফাঁচি দিয়াৰ ব্যৱস্থা কৰক এতিয়া চাই থাকোঁতে এতিয়া জুলাই মাহটো যাবগৈ হয় নহয় কওক এতিয়ালৈকে শুনাই নাই যে অপৰাধীক যিখিনি আছে মই আগৰ ভিডিঅ'টো বনাইছিলোঁ ধুনীয়াকৈ ৰেডি কৰিছিলোঁ যে মানে কি অপৰাধীবিলাক যি জানে যে এজন হত্যাকাৰী তেওঁ যাৱজ্জীৱন জেলত থকাতকৈ ফাঁচি দিয়াৰ ব্যৱস্থা কৰক এনেই খুৱাই বোৱাই ৰাখি চৰকাৰেতো টকা খাইছে আমাৰ পৰাইতো কৰ লয় হয় নহয় কওক কে এনেকৈ হ'লে আৰু অপৰাধী একো ধৰিব নোৱাৰে আৰু গতিকে আৰু যাৰ যাৰ হঠা লৈ বোলে আঙুলি দেখুৱাইছে সেয়ে যেন জয়ন্ত গোস্বামী সুনীল গগৈ জাহাংগীৰৰ কাণ্ডত তেওঁ আৰু এবাৰ তদন্ত কৰক হয় নে নহয় আৰু এই কাণ্ডটো সুনীল গগৈয়ে জড়িত আছেনে নাই সুনীল গগৈ কৰিলে না সুনীল গগৈ কোনোবাই অপহৰণ কৰি নিছিলে হয়নে নহয় কাৰণ ৰিপ'ৰ্টৰ ক্ষেত্ৰত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে তো হায়দৰাবাদৰ ৰিপৰ্ট কোনো এইটো ভুল নহয় এইটো জাহাংগীৰ বুলি কৈছে হয় নাই এতিয়া আমাৰ জোনমণিৰ ক্ষেত্ৰত যে ৰিপৰ্ট যে ভুল দিছিলে সেইটো ৰিপৰ্ট ক'ৰ সেইটো বাহিৰৰ ৰিপৰ্ট নাছিলে নেকি ইমান ডাঙৰ ঘটনা এটা নাই ইয়াতে নিজে আৰু ৰিপৰ্ট এটা বনাই লিখি দিছিল নেকি তেওঁতো ভুল ৰিপৰ্ট দিছে ন সেইটো প্ৰমাণ ওলাই গৈছে গতিকে ৰাইজৰ ৰিপৰ্টৰ ওপৰত বাৰু কি বিশ্বাস কৰিব আপোনালোকে কওক গতিকে ৰিপৰ্টৰ ওপৰত কি বিশ্বাস কৰিব জোনমণিৰ ক্ষেত্ৰতে ভুৱা ৰিপৰ্ট দিছে সেইটো হায়দৰাবাদৰ পৰাই আনক বা আমেৰিকাই আনক আমেৰিকাৰ পৰাই আনক সেইটো বিশ্বাস কোনেও নকৰেতো হয় নহয় কওক এতিয়া ৰিপৰ্টৰ ওপৰত কাৰো ওপৰত ভৰষা নাই মাত্ৰ অপৰাধী ধৰক আৰু অপৰাধীকেইজনমানত ফাঁচি দিয়ক তেতিয়া আমি গম পাম আৰু সুনীল গগৈ এতিয়া যি আছেনে মৃত আছে একোৱেই উলিয়াব পৰা নাই তেখেতৰ ঘৈণীয়েকৰ পুত্ৰ কানুনৰ ৰুল আৰু ইফালে চিহ্ন মণ্ডলটো বিচাৰি উলিয়াব পৰা নাই এতিয়ালৈকে এইটো ঠিকেই নহয় কাৰণ জ্বলন্ত অৱস্থা চিহ্ন মুণ্ড দিয়ে উদ্ধাৰ কিন্তু ধৰিবই নোৱাৰিলে জ্বলাই দিলে অলৰেডি গতিকে আমি এটাই জানো যে উচিত তদন্ত হ'ব লাগে ঠিক আছে মোৰ ক'বলগীয়া এইখিনি ইমানেই আপোনালোকৰ যদি কা ক'বলগীয়া আছে কমেণ্ট কৰিব